তুৰা কৰিবা সকল অপাশে মুদ একান্ত ভগতি ভাৱ কৰি ক্ৰোধ কাম লোভ মোহ হবে পৰিহৰি ইহ লোক পৰলোক ভোগায় ইচ্ছা বৈকুণ্ঠে যাইবা জানি ভৱ ভয় মিছা বিগত আখন্তমতি জাগ সৰ্বদায় মোৰ পুত্ৰ দাগা পুলি সততে চেঞ্চায় কিন্তু মুত অৰ্পি কৰে যত কৰ্ম মানে স্নানে স্নানে মোৰ কথা শুনে সৰ্বক্ষণে ৰাম নপাৱয় দুখে তাক গৃহস্থ ধৰ্মহৰ মোহৰ বচনে আক জানা বৃহতৰ আশ্ৰমৰ দুখে লাগ নপাৱয় তাহাক কৰ্ম কৰে মনে মানি ঈশ্বৰ আত্মাক যেতিক্ষণে মোৰ কথা শুনে ভক্তজন তাৰ হৃদয় কমই যাওঁ তেতিক্ষণে মঘু সুহদাকে মই সৰ্বজ্ঞ ঈশ্বৰ মুহুৰ প্ৰসাদে কৃত কৃত ভুৱনৰ ব্ৰহ্ম তহে খাটকাৰে হুঁৱৰ তাহাৰ জাত পালে সংসাৰে নোপজে আৰু বাৰ নাহি কয় হুক মুখ নাহিকে হৰিষ ব্ৰহ্মানন্দ সুখে থাকে অসংখ্য বৰিষ ৰসে কহনে পানী শুনি মাধৱৰ কৃতাঞ্জলি ধৰি গিৰে জুৰি অন্তকৰ হৰি দৰ্শনে আতি ধলা সদক্ষিত নয়নে লোকক ঝৰে তনুৰ মাচিত আনন্দিত ৰূপতলৈক বিস্ময় পৰমানন্দমনে মিলিল হৃদয় এতেকে দেখিলা সংঘ চক্ৰ গগনা পানী গণ গণ কৰিয়া বুলিলা স্তুতি বাণী দেখি বিনাশন নমো দুৰ্গতিতা ধন যাৰ বাক্য নিৰূপত ধৰ্ম বিদগণ মন মনৰ গোচৰ নোহা বাক্য গোচৰ প্ৰকৃতি ইন্দ্ৰিয়ে যাৰ নপাবে ওচৰ বিশ্বৰণে তিনি গুণধৰা স্বামী ৰজগুণে সৃষ্টি সত্ৰগুণে প্ৰতিপাল তমগুণে বিষ্ণুমি সংহাৰ গোপাল কমলত ভয় লাগি নিজগত কমল নমন জান প্ৰকাশে গলত প্ৰণাম কমল হম দুখা নিচৰণ পংকজ পক্ষিত হম প্ৰকাশে লোচন কমল কি গন্ধ হম পিত গাৱে সৰ্ববিঘিন বিনা নাশৰ প্ৰণাম জোপাৱে যিটো ৰূপ আমাক দেখালা ঋষিকেশ যাক দৰ্শনে আউৰ নাহি ভয় ক্লেশ পরে কোন কৃপাকে করিবাক প্রত্যেকে আখিয়া
দেখা দিলাই আমাক পৰম দৰিদ্ৰই আমি বিষয়ত ৰাখি থোজোপাত পদ্মক দেখিলো মন্দ ভাগি কৃষ্ণ নাম এই মানে প্রভু পূর্ণ করা অভিমত কালে যদি মূর পুরি ধরা হেমরত এতে সকলে দুখ আমার তদুপাত পদ্মে নিবেদিলু বারম্বার জাতি আমরা মন্দ স্বামী রূপে তুমি হে আশা হৃদয়ত কেন মতে আমার রনা জানাই অভিমত এই মানে আমার বাঞ্ছিত খুবে বল তুমি যেন তুষ্ট ভুবা জগত ঈশ্বর তথাপি বহুবর ঈশ্বর মুরারি যত বড় কথা আছে তারু অধিকারী যার বিভূতির ফুরি নপাওয় অন্ত এতে কে তোমাকে বুলয় অনন্ত যেন থাকতে পারি জাত পাইলে ধর্মরে তাকৈ এৰি নজয় মন্য পুষ্পৰ ওচৰে আমি দুজোপাত পদ্ম এই আগতে দেখিয়া হানবৰ কিবাক নাপাওঁ ভাবিয়া কৃষ্ণ শ্রী রাম রাম যাব দেখি বাক যত্ন করু যোগী গণ ভকতে হৃদয় শিবিতে যাহার শরণ হেন হরি অসহ্য দেখিয়া আগতে আনকুল পরমাদি বহুহি মতে যাও দেখে তব মায়া আমাক কর্ম বন্ধে এই সংসার রত ভ্রমায় যেহি যেহি জনিত পদি তৈতে তৈতে হগত ভক্তর ভঙ্গাদি চক্ষুৰণী কাল সম্ভকতৰি কয় স্বৰ্গমুখ্য কাৰক মকৰ কেতিক্ষণে প্ৰাণ চুতে নজানিয়া তত্ত্ব আন কোন দুখ আছে সংসাৰ মধ্যত ভকতৰ হৰি কথাৰ প্ৰচাৰ যাহা শুনিলে দূৰ হুৱে কৃষ্ণ চায় হুকমুহ গুচিতে হোৱায় নিৰ্মল হৃদয়ত চিন্তে হৰি চৰণ কমল ৰামে কাকো বৈৰ নকৰয় কাকো নাহি ভয় ভকত সংগত এৰি ধৰ্ম প্ৰৱৰ্তয় মাধৱক সদায় কয় ভক্ত ভাত খাৱে যাহক সন্ন্যাসী আদি যোগীয়ে নপাৱে ৰাম ভকতৰ বিষয়ত নাহি একপতি এতেকে সদায় কৰ হৰি কথাৰতি জগত পাৱন হৰি কথা সমুদায় ভকতৰ হগ বিনা নহং
নাই নামে পবিত্ৰ কৰিবে লাগে মহাতীৰ্থ জল তীৰ্থে তীৰ্থে ফুৰে তজু ভকত সকল সদায়ে নুগুচে মোৰ সংসাৰৰ ভয় তোমাৰ ভক্তৰ গাৰ আমাক লাগয় ৰাম ৰাম নাৰহী মহেশ্বৰ সংগে ক্ষণ মাত্ৰ আলাপে ভলো আমি ভকতিৰ পাত্ৰ মৃত্যু সংসাৰৰ গুৰু চিকিৎসা বিশেষ তোমাক পাইলো আপে দেৱৰী শিকেশ নামে ভকতৰ সমবিদে নাহি কয় আন চিত্তৰ শোধন দ্ৰব্য সেহিকে প্ৰধান দেখিলো তজু দুই চৰণ দেখিলো তজু দুই অভয় চৰণ মনে কৰ সংৰক্ষণ মাত্ৰৰ কাৰণ ৰাম দিবা আমি শাস্ত্ৰ পঢ়িলো ভাগৱতে গুৰু কহু সখা কৰিলো অপনতে ব্ৰাহ্মণ পণ্ডিত বৰ্গ সবাকু সৎকাৰ আচাৰ্য হব কৰিলো নমস্কাৰ মেধাতী মিত্ৰ গৃহীত আউৰজত জত নকৰিলো আহি আমি কাহাকো মনত বহু কাল অভিজ্ঞলে কৰিলো ব্ৰত জলৰ ভিতৰে পৰি ৰুদ্ৰ গীতা যত এই বৰবাবু প্ৰীতি সাধু তোমাৰ ব্ৰহ্মা মনু মহেশ্বৰ আনুদেৱ গণে গণে তোমাৰ মহিমা প্ৰভু কেহু নজানে সম্পূৰ্ণ পাৱে তজু মহিমাৰ পাৰ তথাপি কৰয় স্তুতি যেন মতি যাৰ আমিও কৰিলো স্তুতি মতি অনুসাৰে পৰম মহিমা প্ৰভু নজানো তোমাৰে সত্যমূৰ্তি ভগৱন্ত তুমি তুমি অন্তৰ্যামী স্বামী জগত আধাৰ তোমাৰ চৰণে এহি স্তুতি কৰিল প্ৰচেত গণ শুনিয়া ভৈলন্ত হৰি হৰকিত মন হেৰামে বুলন্ত যতে কৈছা কৰিলা মনে সকলে সম্পূৰ্ণ হওক মুহুৰ দেৱ দশ বছে তাৰ মন অভিপ্ৰায় জানি মনোৰথ সিদ্ধি হওক বুলিলা গৰুডৰ স্কন্ধেশ্বৰী গলাগী
সেনা আমি হরিকণে দেখি পাশে প্রসেত গণ করে জলহস্তে উঠিয়া পিলাটা ক্ষণ হীরামে তীরত উঠিয়া কবে নেতনে চাইল অসংখ্যাত বৃক্ষগণ দৰ্শন পায়। দেখে কোপা বিশ্ব হইল প্রসেতাসকল কল পৰা আখিয়া ভলে কবৃক্ষ গল মনুষ্যৰ প্ৰথমানে কৰিলে কচন্ন হীৰামে আউৰদেন বৃক্ষনে দেখো মোহিতলে এই বুলি মহাকোপে কুটিলা সকলে মুখ হস্তে সৃজিলন্ত অগণি পৱন প্ৰচণ্ড বায়ুৰ বেগে জ্বলিল দেশন প্ৰলয় কালৰ যেন প্ৰচণ্ড অগ্নি ভস্মীভূত কৰি হবে দহিদেই নাচানি সকলে বিখৰণ দেখিয়া দুখ সংখ্যনে চৰিয়ায়া খিলা পিতাব ব্ৰহ্মাদেৱে কাকম্বাক বুলিলা বুজায় বৃক্ষৰ বিনাশ কৰি বাকনো ধুৱায় ঈশ্বৰে সৃজিলাক তমু গুণে খাৰ কৃষক সমূলে আকম্বাৰ চিন্তা মাৰ হীৰামে বৃক্ষগণে কন্যা খানি কৰি প্ৰতিপাল আপোনাক বকনিবে ৰাখে টকাল আখম্বাক হিংসা কৰি বাকনো জোৱাই সম্বন্ধত হোৱা দুয়ো শ্বশুৰ জামাই ৰামে কলো ব্ৰহ্মা বোলে শুনা প্ৰচেতক গণ প্ৰতিপাল কৰি ঈশ্বৰ বচন পুৰিবাৰ শেষত আছে বিষগণ মধুৰ বচন বাবে কৰি ৰক্ষণা হীৰামে নকুনি অনুকূল ব্ৰহ্মাৰ বচন সম্বৰিলা ক্ৰোধদক প্ৰচেতক গণ পাছে বৃক্ষগণে আনি কন্যা খানি দিল দাসম্বাৰো কৃষ্ণ আজ্ঞা মনত পৰিল ৰাম এহি কন্যা বিবাহ কৰিও ৰখ ভাই ঈশ্বৰ পাই কত কিছু বিমৰি খৰাই ব্ৰহ্মাৰ দেখ হবে হিৰত ধৰিয়া মাৰি খানামত কন্যা বিবাহ কৰিয়া অনুক্ৰমে সংকলিলা বিবাহৰ কাৰ্য ব্ৰহ্মাত অনুজ্ঞালয়া গলা নিজ ৰাজ্য পাছে দৈত্যে ৰাজ্য ভোগে কটুকাল গল দশু ভাইৰ বৃক্ষে মাৰি সাৰ গৰ্ভ হইল ৰাম পদিৰ পুত্ৰ গোপী আদি অনভূত পূৰ্বত আছিল হিতু ব্ৰহ্মদেৱ ভূত দক্ষ নামে প্ৰজাপতি বিদতি গতি জগতে জানি শংকৰ বিলাহী নামে কন্যা খানি কন্যা কব উপজিলা যত সবা কুটিল বিহা উচিত বৰত
একদিনা প্ৰজাপতি খবৰ সত্ৰত ব্ৰহ্মাদি কৰি দেৱ গণ যত যত ৰাম শংকৰ চন্দ্ৰ হেৰি সভাগত তৈতবৰ্ষ প্ৰজাপতি ভজা উপগত দৰ্শক দেখিয়া হবে সভাগত আখবৰ সন্দে উঠি অন্ধতে তীক্ষ্ণ ব্ৰহ্মাতি নয়ন দুয়ে জন উঠিলত ব্ৰহ্মাক নামি দক্ষ তথা বকিলন্ত শংকৰক আগে দেখি ক্ৰোধিলা অপাৰ বিপৰীত কৰিলন্ত বচন প্ৰহাৰ ৰাম মোহৰ কনক বিহা কৰিমি দন্দুৰ সমন্ধত সময় দুহুৰ হহুৰ পাৰে কৰি নমস্কাৰ কৰি বেলা বাক্যলো বুলিলি কৈ গাৱক আনাই পূৰ্বতেই হাকময় মন্দ চুৰ জানি ব্ৰহ্মাৰ বচনে মাত্ৰ দিলো কন্যা খানি এতেকে বুলিলা দক্ষ ভৈলন্ত আচন্ত মহাক্ৰোধ কৰি শংকৰক কপিলন্ত মহেশক পূজা লোকে কৰে যত যত বেদ গণ এৰি হৌক আসন্দৰ মত পাছে দক্ষ উচ্চতৰ বুলিলা বচন শংকৰো কৈলাকে কৈলা কৰি দুখ মন ৰাম ৰামে হিমতে হহুৰ জমাই কন্দনত অসংখ্য হাজাৰ বৰ্ষ ভূয়া কৈলাগত যেতি ক্ষণে হবে প্ৰজাপতিৰ ওপৰ ব্ৰহ্মদেৱে পাতি নন্দ দক্ষ কৈশৰ মেদিনাটো কৰি দখ গুণে ভৈলা গল্প মহেশক প্ৰতি আতি কয় ভৈলা খৰ্গ প্ৰজাপতি নামে মহা যজ্ঞ আৰম্ভিলা তাক লাগি দেৱ ঋষি সভাকো মাতিলা ৰাম শংকৰ মাতিলা বিবাদত থাকি দেৱ ঋষি গণ যায় গগনক ঢাকি অতি দেৱী আছে বেঠে স্বামী কহিল গদাই দেৱ ঋষি যাওঁ আমি দুয়ো চলি যাওঁ সেইটো যজ্ঞ স্থান পিতৃ দিবে তহি তেল ভিভু বহুমান শংকৰে বুলন্ত তুমি নাজানা সুখী তুমি গ'লে কাৰ্য বৰ হৈবে বিসংগতি তথাপি গলন্ত হতি শুনি নুশুনিয়া বোলাও যত ভালা পাইলা দয়া কৰি মহানুৰাও দক্ষেও হতি কত কৰিলা হতকাৰ দক্ষৰ হালাত হতি চাইলা বাৰম্বাৰ বৰণে দেখি ভাগ আতি কৰি কোপে দক্ষক নিন্দিলা সতি বচন আতুপে আতি কয় কোপে দেৱী খৰতৰ মান সূৰ্যৰ খালাত সতি চাৰি লন্ত মুখে শুনি হতি ৰাম ৰাম ভাজা হুকে কুল ভয়ন্ত জটা কুট চিন্দিয়া পেলাইলা ক্ষণ তাপহন্তে পুৰুষে ভয়লা অপন্ন হাতত ত্ৰিশূল ধৰি কৰে জাতিস্কাৰ শংকৰে বুলন্ত জানতে দক্ষক যে মাৰ
সপকৰে পাইলা গয়া যজ্ঞৰ ভৱন যজ্ঞ কুণ্ডে মুক্ত কৰি কৰিলে প্ৰসন্ন ৰাম ভিকুৰে কি আশা কৰে হাতে শুভ ধৰি সন্ধ্যা কৰা কাহক পেলাচিত কৰি হৃদয়ত দুই ভৰি বিৰা ব্ৰাহ্মণৰ হুবাহুবে উভাৰিলা কাৰি সপকৰ ৰামে পখাবাতি বাক লাগে গুৰক্ষসকলে বাৰিষাৰ উলু উলু যেন উভাৰয় বলে তল বল ৰুধিৰতে খন্তে লাগে দৰে উষাৰ খৰাইলা দান্ত মাৰি ঘূৰচৰে ৰাম ভগৱানী কৰ চকু কাহিয়া পেলায় আঠে বেঠে বীৰ ভক্ত দক্ষ প্ৰতিঘায় চুলত ধনিয়া তাৰ জয় ঘণ্টা লাগি বলদিয়া মুণ্ড গোট পেলাই লাই উভাৰি কুণ্ডত পেলাই আমুণ্ড ভস্ম কৰিলন্ত শংকৰৰ আজ্ঞা পালি কৈলাসে গৈলন্ত মহাভয় তাকে পাছে যত দেৱগণ ব্ৰহ্মাৰ চৰণে পাছে অখিলা শৰণ ৰাম দেৱ হবে ব্ৰহ্ম পাছে কৈলাসক যাই স্তুতি নদী কৰিয়া হৰক জুৰুৱাই পৰমবালাৰে ব্ৰহ্মা পুৰিলন্ত পানী দক্ষ গগমন কলি আয়ু হুল পানী নাটবন্ধ তুংক বোল বোলা কুষাদিত্যৰ ভগৰ নয়ন দুয়ে হৌক মনোহৰ ভিগুৰ গজুকদাৰী পূৰ্বৰ আকাৰ হাত ভৰি ভাল হৌক সবে দেৱতাৰ ৰাম ব্ৰহ্মাৰ কাৰুণ গুৰি বুলি শংকৰ নলাগে গদি বেদান্ত কুষাবাদিত্যৰ যজ্ঞত ভণ্ডুম যোগ ভাগ কুষা কৃষ্ণ কৰ মিতৰ চকুৱে চকু বিবেক ভগৰ অশ্বিনী কুমাৰ হৌক বহু দেৱতাৰ নগদুক দাৰি গোপ ভিগুৰ ইবাৰ এহিকে ব্ৰাহ্মণ হব অনথৰ পাত্ৰ শাস্ত্ৰ তত্ত্ব নজানয় দাৰি গোপ মাত্ৰ ৰাম হাতে শুভ শুভক ধৰি ফুৰে ঠাই ঠাই গাড়ী মাত্ৰ মুচৰয় যজ্ঞ বেদজ্ঞ পুৰাই লপ লপ কৰি তুলপিবে পিষ্টৰ এতেকে দক্ষৰ হৈব পদন সাগৰ ৰামে হৌক বুলি প্ৰমা শংকৰ কলৈ যজ্ঞশালা প্ৰৱেশ কৰিলা গৈ খাহী ছাগলৰ মুণ্ড কাটি আনিল দক্ষৰ স্কন্ধটনিয়া টাকনি উঠিল শংকৰে চাহিলা ৰঙে অমৃত নয়নে চেতন লভিলা দক্ষ উঠিল কেখনে যজ্ঞস্থলে যাক যেন মতে নিয়মিল সেহি মতে কবে অংগ কলভিল পাছে যজ্ঞ হোম বিয়া হবে দেৱগণ নিজ নিজ স্থানে হবে কৰিলা গমন দক্ষে দৰ্পণত দেখি আপোনাৰ মুখ বিভৎস দেখিয়া মহা মনত অসুখ এৰামে শংকৰৰ কোটে মহা বিভৎসনা হুই পৰম সন্তাপে তাপে নুনুমায় জুই শৰীৰ এৰিয়া ঈশ্বৰৰ প্ৰকাশ
সাধত দশ প্রসে দশ বৃক্ষে মারিয়া গর্ভন অনাম উপদিল সাইফুক দেবরুর কালত যেতি ফলে মনসনে কিরাগ হরির কান্দিয়ানি বিপদ দরখনে হরির ভবানে অসাধ্য কর্ম করে গুণে গুণ ধাম সিকাৰণে ইহ জমত ভৈল দক্ষ নাম এয়া আহিলন্ত ব্ৰহ্মাদেৱ হংস জানে গতি পুনৰপি দক্ষ কপা ইলা প্ৰজা অনাম মরিষি প্রমুখ প্রগা পতি দে দক্ষ দক্ষ হইলা সমার যারা ইচ্ছা আছে যায় ভব তরি পাত পচার পাদাকে